হেল্ল' এভৰিওৱান, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোক সকলোৰে? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। কি কওঁ, ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ একোৱে ভাবি পাই থকা নাই। মানে বহুত খেলি মেলি হৈ গ'ল, লাইফটোৱেই খেলি মেলি হৈ গ'ল। আচলতে আপোনালোকে এয়া দেখিছে চাগে কি কৰি আছোঁ মই। এইবোৰ পেকিং হৈ আছে, মানে আমি যাব ওলাইছোঁ। আচল আমি তেজপুৰত আছিলোঁ আৰু এতিয়া তেজপুৰৰ পৰা আমি যাব ওলাইছোঁ। আৰু তাকে নিজৰ জেগাত যিহেতু যাবই লাগিব, তথাপিও সৰুৰে পৰা তেজপুৰতে থাকা মই ক্লাছ 3 মানত থাকোঁতেই তেজপুৰ গৈছিলোঁ। আৰু এতিয়া মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰি, ল কমপ্লিট কৰি হৈ গ'ল আৰু তেতিয়ালৈকে ইয়াতেই আছিলোঁ। আৰু এতিয়া যাব ওলাইছোঁ, মনটো বহুত বেয়া, তথাপিও যাবতো লাগিবই। সেইকাৰণে এয়া পেকিং চেকিং হৈ আছে। এইবোৰ চাইছেনে, কাপোৰ খোপা পেক কৰি আছোঁ এটা এটাকে। গোটেই ঘৰৰ কাপোৰখিনি পেক কৰা মানে আৰু কিমান কাম, এটা এটাকে সদায় সদায় অলপ অলপকৈ কৰি থকা হৈ আছে। আজি 15-20 দিনমান ধৰিতো এইবোৰেই এই মানে পেকিং, ইটো সিটো বস্তু বাহানিৰ পৰা লৈ পেলাই গোটেইবোৰ পেকিং কৰা, এয়াই হৈ আছে। তাৰ কাৰণে মই ভালকৈ একো ভিডিঅ' বনাব পাৰি থকা নাই। আজি বহুত দিন হ'ল, প্ৰায় 1 মাহে হ'ল, একো ভিডিঅ'ও কৰিব পৰা নাই, একোৱেই কৰিব পৰা নাই। আৰু এইবোৰো দেখুৱাবলৈ মানে মোৰ সময়ে হৈ থকা নাই। তথাপিও মানে অলপ অলপকৈ এইবোৰ দেখুৱাইছোঁ আৰু কি কি কৰিছোঁ, কি কি নাই কৰা। আৰু এইবোৰ গাড়ীত উঠাই দি আছে, দেখিছেনে? এইবোৰ ভিডিঅ' কৰিবলৈ আচলতে মনেই নাযায়, মনটো বহুত বেয়া লাগি যায়। তথাপিও অলপ অলপ মেমৰি হিচাপে ভিডিঅ'খিনি কৰি থৈছোঁ যাতে পিছত চাব পাৰোঁ। আৰু সেয়াই, গোটেই ঘৰ আজি 10 দিনমান ধৰি গোটেই খেলি মেলি হৈ গৈছে পুৰা। চব বস্তু অ'ত ত'ত, অৱস্থা নোহোৱা হৈ গৈছে। এখন ঘৰৰ পৰা গোটেই বস্তু বাহানিৰ পৰা লৈ পেলাই গোটেই বস্তু নিয়া মেলা ইমান ইজি নহয়। তথাপিও তো কৰি আছোঁ আৰু যিমানখিনি হয়, যিমানখিনি পাৰোঁ, লাহে ধীৰে হ'লেও। আৰু এয়া লাষ্ট ডে, আমি যাব ওলাইছোঁ আৰু আজি। মনটো একেবাৰে বেয়া আচলতে, ঘৰখন যেনেকুৱাই নহওক কিয়, নিজৰ ঘৰ মানে নিজৰ বুলি মানে কি, সৰুৰে পৰা যিটো ঘৰত আছোঁ সেইটো ঘৰকে নিজৰ বুলি ভবা হয়। আৰু সেইকাৰণে লাগে যেনেকুৱাই নহওক, বিল্ডিঙেই হওক, সৰুও হওক, যেনেকুৱাই নহওক, যিয়ে নহওক কিয়, নিজৰ ঘৰ মানে নিজৰে ঘৰ। চ' মনটো বহুতেই বেয়া, ক'বলৈ আৰু এতিয়া একো ভাষা নাই। এতিয়া মই ভইচটো দি আছোঁ পিছতকৈ, তথাপিও মোৰ এতিয়া চাই পেলাইও বহুত বেয়া লাগি আছে। তথাপিও অলপ অলপকৈ এয়া ভিডিঅ' কৰিছোঁ, যাব ওলাইছোঁ। যোৱাৰ সময়ত এয়া যাব ওলাইছোঁ আৰু, আৰু গৈ আছোঁ লাষ্ট টাইম এইখিনি জেগা ভিডিঅ' কৰি, য'ত মই সদায় ভিডিঅ' কৰোঁ। সেয়াই আৰু, কি ক'ম আৰু, ক'বলগীয়া কথা নোহোৱা হৈ গৈছে। মানে ভিডিঅ'টো চাই পেলাই কি ক'ম কি নকওঁ একোৱে ভাবি পোৱা নাই। আৰু মই ভিডিঅ' কৰি থকাৰ সময়তো মানে মোৰ মুখৰ পৰা মাতেই নোলালে, মোৰ ইমানেই বেয়া লাগি আছিলে। খালি কেমেৰাটো ফ্ৰণ্টত দি পেলাই এনেকৈ চাই আছোঁ আৰু, একো ক'বলৈ মোৰ ভাষা নোহোৱা হৈ গৈছিলে, মানে কি ক'ম কি নক'ম। তাকে আৰু, যাবতো লাগিবই, চ' গৈ আছোঁ। আৰু এনেকেই গৈ গৈ পাই গ'লোঁ, আৰু এয়া বস্তু বাহানিবিলাক নিয়া হৈছে। আৰু ইমানেই গৰম লাগিছিলে মানে, আৰু গৰমত আৰু একো ভিডিঅ' চিডিঅ' একোৱে কৰা হোৱা নাই, অকণমান খালি জাষ্ট দেখুৱাইছোঁ। আৰু আবেলি এয়া চাহ তাহ খাব লৈছোঁ, ওচৰৰ আণ্টিজনীয়ে চাহ লৈ আহিছিলে, তাকে খাওঁ আৰু এয়া খাব লৈছোঁ। বাকী আৰু যি ভাগৰ লাগিছে, আজি 15-20 দিন ধৰি কাম বন কৰি পেলাই অৱস্থা নোহোৱা হৈ গৈছে। আৰু এয়া মোৰ ৰুমটো অলপ চিজিল কৰা হৈছে, বাকী চিজিল কৰি মেলি আৰু লগ পাম। আৰু এয়া মোৰ অৱস্থা নোহোৱা হৈ গৈছে গোটেই ভাগৰে দুগৰে। চ' আপোনালোকক নেক্সট ভিডিঅ'ত ভালকৈ লগ পাম। টিল দেন টেক কেয়াৰ, বাই বাই।